নমস্কাৰ বন্ধুসকল, মই হাতিম আপোনালোকলৈ আজি আকৌ পুনৰাই নতুন ভিডিঅ' আপলোড দিবলৈ গৈ আছোঁ। তো বন্ধুসকল, আপোনালোকৰ সহায় সহযোগ লৈ মই প্ৰত্যেক দিনাই এটা এটাকৈ ভিডিঅ' আপোনালোকলৈ পঠিয়াই আছোঁ। তো বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলৰ আজি নতুন হৈ আছে, আপোনালোকে মোৰ চেনেলখন প্ৰথম অৱস্থাত ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকে যিমান পাৰে মোৰ ভিডিঅ'খন শ্বেয়াৰ কৰিব, যে আপোনালোকৰ চোৱাৰ লগতে যাতে বেলেগো চোৱাত সহায় হয়, যাতে বেলেগৰো চোৱাৰ উৎসাহ বাঢ়ে। তো বন্ধুসকল, আজি মই ইয়াত ডেৰ বিঘা মাটিৰ জহা ভুল বুলি কয় সেই গুটি লগাবলৈ প্ৰস্তুত। মই অলৰেডি গুটিবিলাকক গোবৰৰ মাজত এটা কি কৰিছিলোঁ, প্ৰথম অৱস্থাত এটা ৰাতিত ভিজাই ৰাখিছিলোঁ। তাৰপিছত কি কৰিছিলোঁ, এটা সূতাৰ কাপোৰৰ ভিতৰত গুটিখিনি কি কৰিছিলোঁ, ধুনীয়াকৈ মেৰাই কিনে গোবৰ যে আছে আমাৰ শুকান গোবৰ, এইটোৰ মাজত অলপ হিট থকা গোবৰৰ মাজত এটা ৰাতি থৈ দিছিলোঁ। তাৰ পিছদিনাখন আজি মৰ্ণিঙত উঠাই আনিলোঁ, এই চাওক গুটিবিলাকৰ ধুনীয়া গজালি মেলিছে। তো মই লগাবলৈ এতিয়া প্ৰস্তুতি লৈছোঁ। তো বন্ধুসকল, ইয়াত অলৰেডি 17 পেকেট ভুলৰ গুটি আনি কিনে মই হেৰি কৰিছিলোঁ। অলৰেডি মই বিধানটোৰ নাম কৈ দিছোঁ, লাল তীৰ বুলি কয়, এইটো জহা ভুল। ইয়াৰ প্ৰডাকশ্যন বহুত ভাল। তো আপোনালোকে যদি লগাবৰ কাৰণে প্ৰস্তুতি লৈছে, তো আপোনালোকে গুটিখিনি আনিব। নামখিনি আকৌ মই আপোনালোকক কৈ দিছোঁ, এইটোৰ নাম হ'ল লাল তীৰ, জহা ভুল, বাংলাদেশী। তো বন্ধুসকল, এই ধৰণৰ ভিডিঅ' পাবৰ কাৰণে আপোনালোকে মোৰ চেনেলৰ, যদি আজি নতুন হৈ আছে, মোৰ চেনেলখন প্ৰথমতে ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল, এই খেতি কৰিবলৈ হ'লে কি কৰিব লাগিব, ইয়াত চাওক মোৰ অলৰেডি চাং দিয়া হৈ গৈছে, ডেৰ বিঘা মাটিৰ চাং দি থৈছোঁ। এতিয়া মাজতে জলকীয়াও লগাইছোঁ, বাংলাদেশী জলকীয়া। এয়া চাওক গছবিলাক অলৰেডি মাটিত ধুনীয়াকৈ শিপা দি উঠিছে। লগাই খিনে মই পানী দিছিলোঁ, পানীখিনি শুকাইছে। এতিয়া ভুল গছ লগাম, ভুলৰ গুটিবিলাক লগাম, অলপ কেইদিনৰ ভিতৰতে গজালি মেলিব। তো যেতিয়া গছবিলাক গজি উঠিব, তেতিয়া আমি কি কৰিম, আকৌ পুনৰাই পানী দিম, পানীৰ যোগান ধৰিম, জলসিঞ্চন কৰিম। তাৰ কাৰণে মই ধুনীয়াকৈ আলি বান্ধি দিছোঁ। তো বন্ধুসকল, এই ধৰণৰ পদ্ধতিৰে আপোনালোকেও খেতি কৰক। এই গছ লগাবৰ পদ্ধতি মই আপোনালোকক কৈ দিছোঁ, গছৰ পৰা গছৰ দূৰত্ব ৰাখিব 3 ফুট আৰু শাৰীৰ পৰা শাৰীৰ দূৰত্ব ৰাখিব 6 ফুট। এনেকৈ ৰাখি আপোনালোকে কি কৰিব লাগিব, এই ভুলৰ গুটিবিলাক লগাব লাগিব। তো বিঘা প্ৰতি আপোনালোকে গোবৰ দিব লাগিব মিনিমাম এক গাড়ী গোবৰ দি কিনে আপোনালোকে যদি এই ভুলৰ গুটিবিলাক লগাব পাৰে, তো প্ৰডাকশ্যন আপোনালোকৰ 45 দিনৰ ভিতৰতে এই ভুল বজাৰত বিক্ৰী কৰিব পাৰিব। তো এই ভুল দীঘল যিটো ভুল আছে, নামবিলাক মই অলৰেডি আপোনালোকক কৈ দিছোঁ, মায়া ভুল আছে, এই বহুত আছে দীঘল আকৃতিৰ। তাতকৈ জহা ভুলটো বজাৰৰ চাহিদাও বেছি, খোৱাটো সোৱাদ ভাল। তো ভুলত যথেষ্ট পৰিমাণে ভিটামিন পোৱা যায়। তো এই ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব মোৰ চেনেলৰ। তো আপোনালোকে এই ধৰণৰ খেতি কৰক, লাভান্বিত হওক, সেই মই আশা কৰোঁ। আৰু যেতিয়া ভুলৰ গছবিলাকৰ বয়স অলৰেডি 15 দিন হৈ যাব, তেতিয়া আপোনালোকে জলসিঞ্চন কৰিব। তাৰ লগতে আপোনালোকে কি কৰিব লাগিব, ঠাণ্ডাৰ প্ৰকোপটো অলপ বেছি হৈ আছে যদিও, ইকা আৰু চাইমনটো অলপ মাৰি যাব গছৰ পাতবিলাক যাতে ফুলি নাযায়। তো এই ধৰণৰ পদ্ধতি আপোনালোকে অৱলম্বন কৰিব, বহুত লাভান্বিত হ'ব পাৰিব। তো এইখিনি কৈ মোৰ ভিডিঅ' আজি এইখিনিতে সমাপ্ত মাৰিছোঁ। ধন্যবাদ। জয় ভাৰত, জয় অসম।